হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' যাবলৈ ওলাইছোঁ মাজুলী ৰাস চাবলৈ। বহুত দিন ভিডিঅ' চিডিঅ' দিব পৰা নাই, চ' আজি এইকাৰণে ৰাসটো চাই আপোনালোকক ভিডিঅ' এটা দিম বুলি ভাবিলোঁ। আপোনালোকে চাগে ভালেই আছে, মোৰো অলপমান ব্যস্ততাৰ মাজত আছিলোঁ। চ' আই হোপ এই ভিডিঅ'টো আপোনালোকে এনজয় কৰিব। চবলৈ দেৰি নকৰি ভিডিঅ'টো ইমানতে আৰম্ভ কৰোঁ। গাইছ, ফাইনেলি ওলাই আহিলোঁ ঘৰৰ পৰা। ত' আজি তাতে ষ্টে কৰিম মাজুলীতে। ত' ইফালে যায় গুৱাহাটীলৈকে আৰু মই যাম ইফালে লেফ্ট চাইডে। এইটো মাছখোৱা ৰোড হয়। ত' মাছখোৱা ৰোডৰ পৰা মই এনেকৈ ওলাই গুচি যাম। মাছখোৱা ৰোড গুৱাহাটী ইয়াৰ পৰা আৰু কিমান কিলোমিটাৰ আছে? আৰু 20-25 মিনিট নালাগিবই ইয়াৰ পৰা। ত' এইখিনিকে কয় মাছখোৱা। ত' চিধা গ'লে কি নাজানো, লেফ্ট চাইডৰ ৰাস্তাটো চিনি পাওঁ। লেফ্ট চাইডত ডাইৰেক্ট ঢকুৱাখানা। ত' ফাইনেলি ঢকুৱাখানা পালোগৈ। ঢকুৱাখানাৰ পৰা এতিয়া ইফালে গ'লে কি নাজানো, ইফালে গ'লে হৈছে আপোনাৰ গুৱামুখ আৰু ষ্ট্ৰেট যাম আমি। ষ্ট্ৰেট গ'লে পাম মাজুলী। ত' ফাইনেলি গাইজ ঢকুৱাখানা। ত' ইয়াৰ পৰা মাজুলী আৰু বেছি দূৰ নাই। ত' এইটোৱে হৈছে ঢকুৱাখানা। ডেকা চাঙলৈকে গৈ আছোঁ। ইয়াৰ পৰা বেছি দূৰ নহয়, ওচৰতে। গড়মূৰৰ পৰা অলপমান সোমাই যাব লাগিব আৰু ডেকা চাং। আপোনালোকে দিনত দেখাব পাৰিলে বেছি ভাল হ'ল হয়। এতিয়া ইয়াতো এখন ৰাস চলিছে, এতিয়া দিনত দেখাব পাৰিলে বেছি সুবিধা হ'ল হয়। এতিয়া ৰাতিখন ডেকা চাং দেখি পাবনে নাই সন্দেহ আছে। চ' নাইট ভিউ ডেকা চাং। মাজুলী আহিছোঁ তাতে আপোনালোক ডেকা চাংখন দেখাম বুলি ভাবিছোঁ। চ' চাই লওক, এইখনে হৈছে ডেকা চাং। ৰাতি ইমান ভাল হোৱা নাই পোহৰটো, তথাপিও আৰু যিমান পাৰোঁ ব্ৰাইটনেছটো বঢ়াবলৈ চেষ্টা কৰিম। এইখনেই হৈছে ডেকা চাং। ফাইনেলি আহি পালোঁ মাজুলী। এতিয়া লগৰটোৰ ৰুমত থাকিম অলপ সময়, ৰেষ্ট চেষ্ট লৈ ওলাই যাম। চ' এইটো ভিডিঅ' বহুত লম্বা হোৱাৰ কাৰণে এই ভিডিঅ'টোত মই মাজুলীৰ ৰাস দেখাব নোৱাৰিম। চ' নেক্সট ভিডিঅ'টোত আপোনালোকক মাজুলীৰ ৰাস দেখাম বুলি ভাবিছোঁ। চ' আজিলৈকে ইমানতে সামৰিছোঁ। চ' ভিডিঅ'টো চাই যদি ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' বাই বাই।